नमस्कार मरमर छात्र छात्री तुम लोग प्रीति निशा चेनेल स्वागत आज मैं तुम लोग लिशो एट नतुन पाठ तुम लोग डॉक्टर भूपेन हजरीक सकुए चीनी पा सको मानु चीनी पाए हैने तखेतर एट गीत आम नवम मान श्रेणी कवित आकार अंतर्भुक्त करविता नाम से प्रचंड धुमुह प्रश्न करे मूल एक कविता मैं आज तुम लोग बुझा दी आग बुझा दियार आगते कविजर विषय दुआारमान लचार कारण अवश्य डॉक्टर भूपेन हजरीकार विषय आम सकुए जानूँ और तहतर विषय आम कयो शेष नो तथा मैं दुआारमान कम लोग मन पेल विचार तहतर जन्म होनीस छब्बीस सन आठ सेप्टेम्बर शदियात तहतर पितृ नाम नीलकान्त हजरीका और मातृ শান্তিপ্ৰিয়া হাজৰিকা তেখেতে তেজপুৰ চৰকাৰী হাইস্কুলৰ পৰা প্ৰৱেশিকা পৰীক্ষা পাছ কৰিছিলে আৰু তেখেতৰ জীৱনত তেখেতে একাধাৰে কবি গীতিকাৰ গায়ক চিনেমা নিৰ্মাতা পৰিচালক তেখেতৰ বিষয়ে আমি কৈ শেষ কৰিব নোৱাৰো তেখেতৰ গুণৰ বিষয়ে হয়নে তেখেতে सिनेमा जगतर सर्वोच्च सम्मान दादा साहेब फाल्के बटा पाले उन्नीस सौ बानबे सन और सर्वोच्च नागरिक सम्मान दुहेजार न सन रत्न डॉक्टर भूपेन हजरीक पाबले सक्षम हो शेहतिया मृत्यूर पिछत भारतवर्ष भारत रत्न सम्मान दुहेजार उन्नीस सन प्रदान कर बटा सम्मान विषय आम कई शेष नो गुण विषय कई शेष नो छात्र छात्री तुम लोग विषय बेसिक प्रयोजन लिखा है तेहले प्रचंड धुमुह प्रश्न करे मूल कवित कविचय डॉक्टर भूपेन हजरीका देवर विषय तुम लोग लिखी लबा कारण कवित जीत दीघलिया मैं आलोचना करवा प्रचंड धुमुह प्रश्न करे मूल ये कवित प्रचंड धुमुह धुमुह बतह आम सकुए देखी है सकुए जानू गति के कवित नाम तो हल प्रचंड धुमुह तक विराट डांगर धुमुहार कथा क्या धुमुहटे कविक प्रश्न करे ये कवित कविर आम कवित नाम तो आम कि बुझी पाल बार ये कवित नाम तो बुझी पालू कविये कि मानु और प्रकृति जगतर मजद जो निविड़ सम्पर्क आर एट आम इंगित दी धुमुहा बतह आकाश ये सकोबाक प्रकृति सृष्टि और मानुरों मानू कि प्रकृतिर मानुर सम्पर्क आज जीव प्रकृति सृष्टि सैहे कविये प्रकृति और मानुर मजद कि सम्पर्क आज ये कवित मजेरे बुझा विचार से इतना कवित मजलै जा प्रचंड धुमुह प्रश्न करे मूल तुम प्राप्य कि क्या कक प्रश्न करे बार कविक प्रश्न करश्न कर धुमुह प्रश्न करे कैसे तुम प्राप्य कि तुम कि पा विचरा कवि खुदी से तुम कि पा विचरा मूक क्या मन दुआर मिली निर्भीकभवे कलो तुम शक्ति दिया कविये सहसरे अंतर पर कि कले कले तुम शक्ति दिया धुमुहा धुमुहत कि शक्ति आम सको अनुमान पार अनुभव पारने गति के कैसे जे तुम प्रचंड धुमुह जी शक्ति आवि शक्ति लगे कारण कविये ये समाज शक्ति प्रयोग कर कवित मजेरे गीतर मजेरे समाज संस्कार आनबारिसे बर्जर गर्जने बक्ष उजारी कले तुम कम्य कि क्या तेतिया बर्ज माने बर्जपात हैने बर्जर गर्जने बक्ष उजारी कले बर्जय हृदय उजारी गहीन गम्भीर मातेरे कले तुम्हार काम्य कि तुम कि कामना करा मोरपरा जे तुम शक्ति विचारिसा धुमुह कैसे जे तुम जे मोरपरा शक्ति विचारिसा तुम्हार कामना कि तुम कि विचारिसा हैने मैं कलो बर्ज तुम्हार शक्तिशाली उदात्त कंठटी दिया तार पाछत कविये कले तुम्हार ही शक्तिशाली कंठ बता धुमुहा बिजुली बज्रपात आहिले किमान एटा डांगर शब्द आहे पृथ्वी कपाई तुले हैने सेई शब्द तो कविक लगे कविये सेई शब्दटिर द्वारा कविर भाषारे गीतर माजेरे मानुहर माजलै सचेतनता बियपाब विचारे
সেইবাবে কৈছে শক্তিশালী উদ্দাত্ত উদ্দান্ত কণ্ঠটি দিয়া। ক'ৰ পৰা বিচাৰিছে? বৰ্জ্যৰ পৰা বিচাৰিছে। তাৰ পিছৰ পেৰেগ্ৰাফ চোৱাচোন। এদিন আকাশে ক'লে, জনৈক গীতিকাৰে অকণি আকাশ দেখোন মাগে। কোনোবা এজন জনৈক মানে অচিনাকি এজন ব্যক্তি, কোনোবা এজন এজন ব্যক্তিয়ে এদিন আকাশখনৰ অকণমান বিচাৰিছিলে, অকণি আকাশ বিচাৰিছিলে। তুমি কিয় আজি বাৰু কম্পিত কণ্ঠৰে মাগিছা সৰ্বকাশ সত্ৰা? কবিক কৈছে, এজন অচিনাকি ব্যক্তিয়ে এদিন মোক আকাশখনৰ অকণমান বিচাৰিছিলে, কিন্তু আজি তুমি আকাশখনৰ অস্তিত্বই বিচাৰিলা, গোটেই আকাশখনকেই বিচাৰিলা। কিয় কিয় জানানে? কাৰণ আকাশ আমি সকলোৱে জানো, আকাশ বিশাল, আকাশ আকাশলৈ চালে আমাৰ মন উদাৰ হয়, বহল হয়, হয়নে নহয়? গতিকে সেই আকাশৰ বিশালতাটো কবিয়ে বিচাৰিছে, কাৰণ সেইসমূহ কবিয়ে গীতৰ মাজেৰে, গানৰ মাজেৰে মানুহৰ মনলৈ উদাৰতা আৰু বিশালতা বিয়পাব বিচাৰে। কবিৰ আকাশৰ গাত থকা সেই বিশালতাৰ উদাৰতাৰ গুণসমূহ মানুহৰ মাজত বিয়পাব বিচাৰে। সেইকাৰণে কবিয়ে গোটেই আকাশখনৰ অস্তিত্বটোৱেই কবিয়ে বিচাৰিছে। মই ক'লোঁ, তুমিয়েতো কৈছিলা ৰাতিপুৱা যিমানেই বিলাই দিবা সিমানেই মহান হ'বা। তেতিয়া কবিয়ে কি ক'লে জানা? কৈছে, তুমিয়েতো কৈছিলা ৰাতিপুৱা, ৰাতিপুৱা মানে জীৱনৰ আৰম্ভণিতেই, যিমান বিলাই দিবা সিমানেই মহান হ'বা। আমি নকওঁ জানো, মানুহে যিমান বিলাই দিয়ে সিমান মহান হয়। কবি আকাশে যে ক'লে কোনোবা এজন অচিনাকি মানুহে অকণমানহে বিচাৰিছিলে আকাশখন, তুমি কিন্তু গোটেই আকাশৰ অস্তিত্বই বিচাৰিলা। সেইকাৰণে উত্তৰত ক'লে, যিমানেই বিলাবা সিমানেই মহান হ'বা বুলি তুমিয়েতো কৈছিলা জীৱনৰ আৰম্ভণিতেই। তাৰ নামেই সঁচা উদাৰতা। তুমিয়ে কৈছিলা যদি যিমানেই বিলাব পাৰা সিমানেই মহান হয়, তেনেহ'লে সেইটোৱে হৈছে সঁচা উদাৰতা। সেয়েহে আকাশ তুমি দিব খুজিছা যদি খুজিছাই সংকীৰ্ণতা এৰি দিয়া। আকাশক কৈছে, তুমি যদি দিবই খুজিছা অকণমান কিয় দিয়া, সংকীৰ্ণভাৱে কিয় দিছা, দিব যদি বিচাৰিছা উদাৰভাৱে গোটেই আকাশখনেই দিয়া। অৱদানৰূপে তোমাৰ পূৰ্ণ বিশালতা দিয়া দিয়া যদি আজিয়েই দিয়া, তোমাৰ গোটেই বিশাল আকাশখন মোক দিয়া, আৰু দিব যদি খুজিছা মোক আজিয়েই দিয়া। তাৰ পিছৰ পেৰেগ্ৰাফটো চোৱাচোন। মহাকাশে দিলে মোক বিশাল দৃষ্টি আৰু ধুমুহাই পচন্দ শক্তি, বজ্ৰই দিলে মোক উদ্দান্ত কণ্ঠ আৰু দিলে সাহসৰ যুক্তি। এতিয়া কবিক মহাকাশে কি দিলে? বিশাল দৃষ্টি। আকাশলৈ চালে মানুহৰ দৃষ্টি বহল হয়, উদাৰ হয়। সেইকাৰণে যিহেতু আকাশৰ অস্তিত্বখিনিয়ে কবিক দিলে, সেইকাৰণে আকাশে কবিক এটা বিশাল দৃষ্টি দিলে আৰু ধুমুহাইও শক্তি প্ৰদান কৰিলে। ধুমুহাত যি শক্তি আহে, যি শব্দ আহে, সেইসমূহ কবিক প্ৰেৰণ কৰিলে। আৰু বজ্ৰই দিলে উদ্দাত্ত কণ্ঠ, বজ্ৰপাত আহিলে যিমান ডাঙৰ শব্দ হয় সেই শব্দখিনি কবিৰ কণ্ঠত দিলে, আৰু দিলে সাহসৰ যুক্তি, আৰু সেই সাহসেৰে কবি বজ্ৰ আকাশ আৰু ধুমুহাৰ পৰা পোৱা এই সাহসৰ ফলত তেওঁ কি কৰিলে, কবিতাৰ জৰিয়তে হওক, গানৰ জৰিয়তে হওক, সমাজলৈ বাৰ্তা প্ৰেৰণ কৰিবলৈ দৃষ্টি পালে, শক্তি পালে আৰু সাহস পালে। এতিয়া চোৱা, বজ্ৰৰ কণ্ঠৰে ধুমুহাৰ শক্তিৰেই গীত গাই কপাম দিগন্ত। কবিয়ে এতিয়া যিহেতু বজ্ৰৰ পৰা শক্তি কণ্ঠ পালে আৰু ধুমুহাৰ পৰা শক্তি পালে, তেওঁ গোটেই দিগন্ততেই কি কৰিম বুলি ক'লে, গান গাই কপাম দিগন্ত। দিগন্ত মানে দিক বলয়। আমি যেতিয়া কোনো এটা জেগাত থিয় হৈ মহাকাশখনলৈ চাই থাকোঁ, ক'ৰবাত নহয় ক'ৰবাত বহুত দূৰত আকাশখন জোৰা লগা যেন লাগে। সিমান দূৰলৈকে কবিয়ে গীত গায়, সেই গীত গাবলৈ শক্তি ক'ত পালে, যে ধুমুহাই দিলে আৰু বজ্ৰৰ উদ্দান্ত কণ্ঠটো পালে। সেইকাৰণে সিমান দূৰলৈকে কবিয়ে গান গাই সাহসেৰে মানুহৰ মনত সঁচা উদাৰতা বিয়পাব বিচাৰিছে। দানৱৰ সমাজতো গান গাম মানৱৰ গীত, কলিজাৰ সঁচা সুৰৰ সিক্ত, সিক্ত মানে ভিজা, কলিজাৰ সঁচা সুৰৰ সিক্ত, কলিজাৰ পৰা ওলাই অহা ভিজা সুৰৰ সুৰেৰে দানৱৰ সমাজখনত মানৱৰ গীত গাম। কাৰণ সেই দানৱৰ সমাজখনত মানৱতা প্ৰতিষ্ঠা কৰিব লাগিব। তাৰ বাবেহে কবিয়ে আকাশ বজ্ৰ আৰু ধুমুহাক শক্তি সাহস আৰু কণ্ঠ বিচাৰিছিলে। আৰু এতিয়া তাৰ পিছৰ পেৰেগ্ৰাফটো চোৱা, মুৰ্মুখ জীৱনক মুৰ্মুখ মানৱ জীৱনৰ বিদ্যুৎ কিঞ্চিতো যদি দিব পাৰোঁ
আকাশ ধুমুহা আৰু বৰ্জক তাৰ বাবে শতবাৰ প্ৰণিপাত কৰোঁ। কৈছে মুৰমুহ মানে একেবাৰে মিত্ৰ পায় অৱস্থা, যি সমাজখন একেবাৰে মিত্ৰ পায়, অন্ধকাৰ কুসংস্কাৰে পংকিল অৱস্থাত আছে সেই সমাজখন, সেই সমাজখনৰ অৱস্থাটোৰ কথা কোৱা হৈছে যে মুৰমুহ মানৱ জীৱনৰ বিদ্যুৎ মানে শক্তি, হয়নে? এনেকুৱা এখন মিত্ৰপায় সমাজক যদি মই কিঞ্চিত মানুহ সাহস দিব পাৰোঁ, শক্তি দিব পাৰোঁ, জ্ঞান বিলাব পাৰোঁ, হয়নে, সমাজৰ পৰা পংকিলতা দূৰ কৰি ধুই মুচি মানৱতা প্ৰতিষ্ঠাৰে এখন সুন্দৰ সঁচা সমাজ প্ৰতিষ্ঠা কৰিব পাৰোঁ, তেতিয়াহ'লে কবিয়ে কি কৰিম বুলি কৈছে, কাক ধন্যবাদ দিম বুলি কৈছে, আকাশ ধুমুহা আৰু বৰ্জক শতবাৰ প্ৰণিপাত কৰোঁ, মানে শবাৰ প্ৰণাম জনাম। যদি মোৰ এই শক্তি সাহস উদ্দান্ত কণ্ঠৰ গীতৰ মাজেৰে কবিতাৰ মাজেৰে গীত গাই যদি সমাজলৈ পৰিৱৰ্তন আনিব পাৰে তেনেহ'লে কবিয়ে আকাশ ধুমুহা আৰু বৰ্জক প্ৰণাম জনাম বুলি ক'লে। ছাত্ৰ ছাত্ৰীসকল, এই কবিতাটোৰ দ্বাৰা আমি বাৰু কি বুজিলোঁ? এই কবিতাটো লেখক ডক্টৰ ভূপেন হাজৰিকা, হয়নে? কবিতাটোত প্ৰচণ্ড ধুমুহাই প্ৰশ্ন কৰিলে মোক। এই কবিতাটোৰ দ্বাৰা আমি বুজিলোঁ যে পোনপ্ৰথমে আমি বুজিলোঁ যিহেতু প্ৰকৃতি আৰু মানুহৰ মাজত এটা নিবিড় সম্পৰ্ক আছে, আকাশ বৰ্জ্য ধুমুহা গছ বন এই সকলোবোৰ আৰু জীৱ সৃষ্টিও কিন্তু প্ৰকৃতিৰে, সেইকাৰণে মানুহ বা কবিয়ে অধিকাৰ সাব্যস্ত কৰিছে প্ৰকৃতিৰ ওপৰত, আকাশৰ ওপৰত, বৰ্জ্যৰ ওপৰত, ধুমুহাৰ ওপৰত, যে তোমালোকৰ শক্তি সাহস যুক্তিখিনি মোক দিয়া, বিশালতাখিনি মোক দিয়া, যাতে এই পংকিল সমাজখনক মই অন্ধকাৰৰ পৰা ধুই মুচি নিকা কৰি এখন সুন্দৰ সমাজ প্ৰতিষ্ঠা কৰিব পাৰোঁ। কবিয়ে এই কবিতাটোৰ জৰিয়তে সমাজলৈ এটা বাৰ্তা প্ৰদান কৰিব বিচাৰিছে যে মানুহে কি কৰিব লাগে, প্ৰকৃতি আৰু মানুহ আৰু প্ৰকৃতিৰ মাজত এটা নিবিড় সম্পৰ্ক আছে, যদিও আমাৰ সমাজখনক শুদ্ধ কৰিবৰ বাবে আমাৰ শক্তি সাহস অভাৱ, তেনেহ'লে আমি প্ৰকৃতিৰ পৰাও এইসমূহ পাবলৈ আমি অধিকাৰ সাব্যস্ত কৰিব পাৰোঁ। এই কবিতাটোৰ দ্বাৰা ছাত্ৰ ছাত্ৰী কবিগৰাকীয়ে সেয়েহে কৈছে যে কেতিয়াও হাৰ মানিব নালাগে, আমাৰ শক্তি সাহস আমি নিজেই প্ৰকৃতিৰ পৰাই পাব পাৰিম। আজিলৈ ইমানেই, ধন্যবাদ।